হেল্ল' ফ্ৰেণ্ডছ ৱেলকাম বেক টু মাই চেনেল আজিৰ ভিডিঅ'টোত মই ইকাৰাছ আৰু ডেডালাছৰ ষ্টৰিটো চামৰাইজ কৰিম গতিকে বলক ভিডিঅ'টো আৰম্ভ কৰোঁ গ্ৰীক মাইথলজিত উল্লেখ আছে যে ইকাৰাছ হ'ল মাষ্টাৰ আৰ্কিটেক্ট ডেডালাছৰ পুত্ৰ ডেডালাছে কিং মিনছৰ আণ্ডাৰ এটা ডাঙৰ গোহ মানে বিহু নিৰ্মাণ কৰিছিলে বহুত বেছি ডাঙৰ বিহু নিৰ্মাণ কৰিছিলে আৰু সেই বিহুটোৰ ভিতৰত যদি কোনোবা সোমাই যায় তেওঁতো সহজে বাহিৰলৈ ওলাই আহিব নোৱাৰে আৰু যদিহে তেওঁ বাহিৰলৈ ওলাই আহিবলগীয়া হয় তেওঁ এটা মেজিক ক্লু লাগিব যাৰ জৰিয়তে তেওঁ বাহিৰলৈ ওলাই আহিব পাৰিব আৰু য'ত মিনটৰ নামৰ এটা হাফমেন আধা মানুহৰ আধা সাৰ গুৰ টাইপৰ এটা জন্তু ৰখা হৈছিলে সেই মেজটোত সেই চক্ৰবিহুটোৰ ভিতৰত আৰু এবাৰ কিং মিনাছে কি কৰে ডেদালাচক সেই টাৱাৰটোত বন্ধ কৰি থয় আৰু যিহেতু দেডালাছ এজন মাষ্টাৰ আৰ্কিটেক্ট আছিলে সেইকাৰণে তেওঁ সেই যিটো চক্ৰবিহু তাৰ পৰা ওলাই আহিবৰ কাৰণে তেওঁ সক্ষম হয় কিন্তু সেই যিটো আইলেণ্ডত আছিলে সেই আইলেণ্ডৰ পৰা তেওঁ পলাবলৈ কোনো ধৰণৰ সুবিধা বিচাৰি নাপায় আৰু তেওঁৰ লগত যিহেতু ইকাৰছ আছে তেওঁৰ পুত্ৰ আৰু পুত্ৰকো তেওঁ এৰি থৈ যাব নোৱাৰে গতিকে দুয়ো সুবিধা বিচাৰি পোৱাই যে কেনেকৈ ইয়াৰ পৰা পলাই পেলাই যাব পাৰে কিন্তু তেওঁলোকে কোনো ধৰণৰ সুবিধা বিচাৰি নাপায় আৰু যিবিলাক মানে জাহাজ অহা যোৱা কৰি আছিলে আৰু সেই জাহাজ বিলাক সকলোবিলাকে কিং মিন অৰ্ডাৰত চলি আছিলে সুবিধা পোৱা নাই তাৰপাছত তেওঁলোকে আকাশত দেখা পায় কিছুমান চি গাৰ্লছ আহ মানে যিবিলাক সাগৰীয় হাঁহ টাইপ হাঁহ সাগৰীয় হাঁহ কৰি থকা দেখা পায় তেওঁলোকে সেই ঠাইখিনিত দেখা পোৱা সেইটোৱে এটা বস্তু আছিলে মানে আহ হাঁহ আছিলে য'ত মানে তেওঁলোকে যিহেতু দাদালাছ এজন আৰ্কিটেক্ট হয় গতিকে তেওঁৰ মাইণ্ডটো অলপ সৃষ্টিকৰ্তা টাইপৰ হয় গতিকে সৃষ্টিশীল টাইপৰ গতিকে তেওঁ মানে তেওঁৰ মাইণ্ডত এটা বুদ্ধি আহে যে তেওঁ নিজৰ কাৰণে মানে পাখি দুটা মিলাই পেলাই যিটো মম আছে মমৰ এঠাৰে নিজৰ কাৰণে এযোৰ পাখি নিৰ্মাণ কৰে আৰু তেওঁৰ লগত যিহেতু তেওঁৰ পুতেক ইকাৰাছ আছে ইকাৰছৰ কাৰণেও এযোৰ পাখি নিৰ্মাণ কৰে যাক তেওঁলোক দুয়ে পিঠিত মানেকৈ লগাই লগাই লয় দাদা তেওঁলোকে উৰিব পাৰে আকাশত উৰি যাব পাৰে আৰু তেওঁলোকে অলপমান চেষ্টা কৰোঁতেই তেওঁলোকে পাখিকেইখন মানে মেলি মেলি তেওঁলোকে উৰিব পৰা হৈছে আৰু তেতিয়াই দাদালাছে ইকাৰাছক শিকাই দিয়ে যে তুমি যিহেতু আকাশত উৰিবা গতিকে এটা বেলেঞ্চ মেইনটেইন কৰিব লাগিব যে তুমি বেছি আকাশৰ বেছি ওপৰলৈও যাব নোৱাৰা যে সূৰ্যৰ ওচৰলৈ বেছি যাব নোৱাৰা কাৰণ সিহঁতৰ পাখিখিনি মমৰ আঠাৰে লগোৱা হৈছে আৰু যদি সূৰ্যৰ ওচৰলৈ যায় সেই মমখিনি গলি যাব গলি যোৱাৰ লগে লগে তেওঁলোকৰ পাখি কেইখন সৰি পৰিব সৰি পৰাৰ লগে লগে তেওঁলোকৰো হানি বিঘিনি হ'ব পাৰে সেইকাৰণে আহ দাদালাচে ইকাৰাচক শিকাই দিয়ে যে বেছি ওপৰলৈ নাযাবা আৰু কয় যে বেছি তলতো নাযাবা যিহেতু তলত সাগৰ আছে আৰু যদি তেওঁলোকে তল দি যায় তেতিয়াহ'লে তেওঁলোকৰ যিবিলাক পাখি আছে পাখিখিনি সাগৰত তিতি যাব আৰু তেতিয়াও বহুত বেছি অসুবিধা হব তেওঁলোকৰ উৰিবৰ কাৰণে আৰু সেইকাৰণে কয় যে এটা বেলেঞ্চ মেইনটেইন কৰিব উৰি যাওঁতে এই বুলি কয় তেওঁলোক দুয়ো উৰিবলৈ আৰম্ভ কৰে ইকাৰ আছে যেতিয়া উৰিবলৈ লয় তেতিয়া মানে সি ইমান বেছি ফূৰ্তি পায় বা এনেকুৱা মানে তেওঁ মানে অলপ আগত দেউতাকে শিকাই দিয়া কথাখিনি সি পাহৰি যায় সি ইমান বেছি উৰি যায় আকাশৰ ওপৰলৈ ওপৰলৈ গতিকে সূৰ্যৰ ওচৰ পাই যায়গৈ আৰু যেতিয়া ওচৰ পোৱাৰ লগে লগে তাৰ যিবিলাক মম আছিলে সকলোখিনি গলিবলৈ আৰম্ভ কৰিলে আৰু গলিবলৈ আৰম্ভ কৰাৰ লগে লগে সকলো পাখি ছিগি গৈ আহ সাগৰ আছে তলত যিহেতু সাগৰত পৰি যায় আৰু সিও পাখি নহলে কেনেকে উৰিব গতিকে সিও আহি সাগৰত পৰি যায় আৰু লগে লগে তাৰ মৃত্যু হয় তেতিয়া দাদালাছে পুতেকক দেখা নাপায় যে পুতেক ক'ত গ'ল এতিয়া অলপমান যিহেতু তললৈ নামি আহিব নোৱাৰে তলত সাগৰ আছে সেইকাৰণে ওপৰতে মাজত ওপৰতে মানে মাজত মেইনটেইন কৰি ডিষ্টেঞ্চ মেইনটেইন কৰি তলৰ পৰা দাদালাছে তলৰ ফালে চাই যে পুতেক ক'ত আছে তেতিয়া সি অনলি দেডালাছে কেৱল চৰাইৰ পাখিৰখিনিহে দেখা পায় পুতেকক দেখা নাপায় কাৰণ পুতেক যিহেতু সাগৰত পৰি গ'ল গতিকে পুতেকৰ মৃত্যু হৈ গ'ল আৰু তেতিয়া দেডালাছৰ বহুত বেছি দুখ লাগে আৰু আৰু সি তেতিয়া কি কৰে সেই ওচৰৰ যিটো আইলেণ্ড আছে সেই আইলেণ্ডটোৰ নাম ইকাৰিয়া লিখা ইকাৰিয়া ৰাখে তাৰ পুত্ৰৰ মানে স্মৃতিস্বৰূপে সেই আইলেণ্ডটোৰ নাম ইকাৰিয়া ৰাখে আৰু তেওঁৰ যিহেতু বহুত বেছি দুখ লাগিছে গতিকে তেওঁ চিছিলিৰ এপলৰ এটা মন্দিৰলৈ যায় আৰু য'ত তেওঁ তেওঁ মানে দাদালাছে নিজৰ যিটো পাখিযোৰ পাখিযোৰ ঈশ্বৰৰ চৰণত দান কৰি দিয়ে আৰু তেতিয়াই তেওঁ মানে শপত গ্ৰহণ কৰে যে আৰু সি জীৱনত দাদালাচে জীৱনত আৰু কেতিয়াও উৰিবৰ কাৰণে চেষ্টা নকৰে আৰু ইমানতে ইকাৰছ আৰু দাদালাছৰ ষ্টৰিটো অন্ত পৰে গতিকে আজিৰ ভিডিঅ'টোত মাত্ৰ ইমানখিনিয়ে থেংক ইউ